আজি আহিছোঁ কাৰেং ঘৰ আৰু আহি কি লগ পালোঁ কাৰেং ঘৰৰ বাহিৰত মামণি বাক। মামণি বাক লগ পালোঁ দেই আহি। এয়া হৈছে মামণি বা দুঘণ্টা আঢ়ৈ ঘণ্টা ৰৈ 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 এতিয়া লগ পালোঁ মামণি বা। ভাল লাগিছে, ভাল লাগিছে। যদিও ৰৈ আছিলোঁ, ৰৈ থকা যেন লগা নাই, মানে তাই হেঁপাহৰ তাইক লগ কৰিম বুলিয়ে আহিছোঁ, খুব হেঁপাহত আহিছিলোঁ, সেইটো কাৰণে আমনি নালাগিলে ৰৈ আছোঁ। এতিয়া বহুত ভাল লাগিছে মানে। ইমান দিনৰ পৰা আমি লগ পাই আছোঁ, কিন্তু সদায় ইউটিউবত কথা পাতি থাকোঁ, সদায় ফোনত কথা পাতি থাকোঁ, কিন্তু আজি একেবাৰে মুখামুখি মানে চুই পাইছোঁ, মানে ছয় সাত মাহৰ মূৰত ইমান ভাল লাগিছে মানে। আমাৰ মানে নেদেখাকৈ আছোঁ যদিও যিখিনি মৰম চেনেহ নহয় আমি নিজেহে জানো অন্তৰৰ ভিতৰৰ কথা ন। হেই গাইজ নমস্কাৰ, আৰু শিৱসাগৰত আহি বহুত ঠাই ঘূৰি ঘূৰি অৱশেষ পাই যে আহি পাইছোঁহি লাষ্ট কাৰেংঘৰ। কাৰেংঘৰত সোমাইছোঁ, এইটো চাওঁ কাৰেংঘৰত। কাৰেংঘৰত আহিলোঁ, মামণি বাক লগ পালোঁ, বহুত টাইম ৰখিলে মামণি বাই, প্ৰায় দুঘণ্টা আঢ়ৈ ঘণ্টা মামণি বাই ৰখি ৰখি অৱশেষত লগ পাইছোঁ। এইফালে গৈ আছে মামণি বা আৰু ভিনদেউ গৈ আছে। মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ কাৰেংঘৰৰ পৰা, চাই থাকিব শেষলৈ, মই কিখিনি পাৰোঁ দেখাবলৈ চেষ্টা কৰিম, কিমানখিনি পাৰোঁ লাহে লাহে দেখাই আছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু কেনেকুৱা পালে শেষত নিশ্চয় জনাব। আৰু মই কিন্তু ড্ৰেছ একেযোৰে হয়, একেযোৰে ড্ৰেছতে গোটেইকেইটা ভিডিঅ' বনাই আছোঁ, কাৰণ একেদিনা গোটেইখিনি বস্তু চাই আছোঁ, তো ড্ৰেছ একেযোৰে হ'ব, তো ড্ৰেছত কমেণ্ট নকৰে যেন। গৈ আছোঁ, ভিডিঅ'টো চাই থাকিব আপোনালোকে। এইটো হৈছে কাৰেংঘৰ আৰু আগত গৈ আছে বা, বা আৰু মামণি বা ভিনদেউ গৈ আছে আগত, মই ভিডিঅ' কৰি কৰি গৈ আছোঁ। মামণি বা ভিডিঅ' কৰি আছে, কাৰেংঘৰৰ পৰিৱেশ চাৰিওফালে দেখাবলৈ চেষ্টা কৰিছোঁ, চাই থাকিব সকলোৱে। এতিয়া ৰুমি তোমালোকে সোমোৱালে দেই, আমি সোমাই চাই আহোঁ, লগ পাম আকৌ। ভিডিঅ' কাৰ্ডহে লাগিছোঁ দেই, ইয়াতে থাকিব ন, এইখিনিতে থাকিব, আহি আছোঁ চাই। সিহঁতে কোনফালে গ'ল বা, ওপৰলৈ যাওঁ নেকি, পাৰিম, ওপৰলৈ গৈ আছোঁ এতিয়া আমি, আমি মানে মই অকলে গৈ আছোঁ, বাকী সকলো গ'লেই আগত। কি ধুনীয়া সেউজীয়া আৰু ধুনীয়া বতাহ মাৰি আছে দেই। আৰু ওপৰলৈ গৈছো, ৱাও কি ধুনীয়া চক। সেউজীয়া একদম, আৰু এয়া হৈছে
ইয়াতে চাগে পহৰা দিয়া মানুহবিলাক চাগে ইয়াতে আগতে আছিলে চাগে মোৰ হ'লে ভাগৰ লাগিছে বুলি উঠি এইটো চাইড ভাঙি দিলে নেকি বাৰু ওপৰৰ পৰা চাওক তলত মামনি বা আৰু আমাৰ বা বহি আছে কথা পাতি আছে আৰু এতিয়া ভিতৰলৈ আকৌ আহিছোঁ মই অকলে অকলে আহিছোঁ কিন্তু চব ক'ত সোমালে মামনি বাৰ লগত কথা পাতি থাকোঁতে চব গায়ক হেৰিয়া ইয়াত ফটো উঠাই আছে তাই অঁ এয়া মোমো টোপনি গ'ল যে সেইকাৰণে অহা নাই ফটো উঠাই আছে অঁ ভিনদেউ ল'বগৈ তেতিয়া তাই মই আকৌ আহিম লাগিলে এই মামনি বাৰ লগত বহি আছে তাই কথা পাতি আছে এইফালে যাব দিয়া নাই নেকি ওপৰলৈ উঠিব পৰাহেঁতেন ভাল আছিলে চব এফালে ফটো উঠাত ব্যস্ত বিজনী কোনে মাৰিছে বিজনীও লৈ আহিছা তলত মামনি বা বহি আছে মামনি বাই তাৰমানে আগতে ভিডিঅ' বনালে মই আহি পোৱা দেৰি হ'ল যে ভিডিঅ' বনালে ভিডিঅ' বনাই ৰেডি তো ওপৰলৈ নাহিল আৰু বাৰ লগত বহি আছে তলত মই অকলে অকলে আহিছোঁ ভিডিঅ' বনাই আছোঁ কেনেকুৱা পাই ভিডিঅ'টো চাব সকলোৱে শেষত নিশ্চয় জনাব ভাল লাগিল নে বেয়া লাগিলে ভালকে নামিবা দেই এইখিনি প্ৰিয়ংকা তো তললৈ গৈ আছোঁ বহুত সাৱধানে নামিব লাগিব লাহে লাহে সাৱধানে ষ্টেপবিলাক বহুত সৰু সৰু এইফালে যাওঁ গৈ আছো তললৈ গৈ আছো এইফালে একদম তললৈ গৈ আছো সাৱধানে যাবা দেই তললৈ চাই চাই যোৱা এন্ধাৰ বহুত ম
আহিছো আগতে কিন্তু এনেকৈ ভিডিঅ' বনোৱা নাই মই এইবাৰ ফাৰ্ষ্ট ভিডিঅ' বনাইছোঁ এতিয়া ইউটিউবত মানে হেৰি ময়ো মানে আহিছোঁ যদিও মানে ইউটিউবৰ লগত জড়িত নাছিলোঁ নাই সেইটো কাৰণে ভিডিঅ' কৰা নাই ব্লগ কৰিব আহিছোঁ যেতিয়া ভিডিঅ' কৰি লৈ যাওঁ দুইজনী ইউটিউবাৰ কেমেৰা লৈ লৈ দুইজনী ফটো উঠাত বৰ্তমান সাধাৰণ ইউটিউবাৰ হৈ আছোঁ আপোনালোকে সহায় সহযোগ কৰিলে হয়তো আগবাঢ়িব পাৰিম পাৰোঁ বাৰু সকলোৱে ছাবস্ক্ৰাইব কৰি দিব যিসকলে নাই কৰা ছাবস্ক্ৰাইব নুফুটিছে মুখত দেই ফুটিটা মাত নোলোৱা হৈ আছে আৰু ভিডিঅ'সমূহ চাই থাকিব আপোনালোকে যিমান পাৰোঁ ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম আৰু কি ক'ম কোৱা তুমি আৰু যিখিনি মোৰ ফেন যিখিনি মামনি বাৰ লগত নাই তো মামনি বাক চাব ছাবস্ক্ৰাইব কৰিব মামনি বা চেনেলটো হৈছে মামনি বৰা নামেৰে আছে তো আপোনালোকে চাব কেনেকুৱা পায় জনাব ছাবস্ক্ৰাইব কৰি দিব মামনি বাটো মনৰ চেনেল মোৰ এতিয়া মন হ'বলৈ বাকী আছে কিন্তু মামনি বা মনৰ চেনেল আপোনালোকৰ আশীৰ্বাদত আৰু মৰমৰ কাৰণেই মই ইমানখিনি আগবাঢ়িছোঁ বুলি কৈছোঁ আৰু তথাপিতো আৰু বহুত আগবাঢ়িবলৈ মন আছে আৰু আগবাঢ়িম বুলি চেষ্টা কৰি আছোঁ আপোনালোকে সহায় সহযোগ যদি কৰে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে আপোনালোকে ৰুমি অসমীয়া পাকঘৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই কৰি দিব আৰু কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি থ'ব তেতিয়া মোৰ মানে আমাৰ আহি থকা ভিডিঅ' ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব আৰু আমি গোটেই চাৰি ৰাউণ্ড ঘূৰিলোঁ এক ৰাউণ্ড চাৰি ৰাউণ্ড ঘূৰি দিলোঁ পূৰা চাৰি ৰাউণ্ড ঘূৰি দিলোঁ আৰু ভিডিঅ'টো মানে এইখিনিতে সামৰিম বুলি ভাবিছোঁ কিন্তু নেহামৰোঁ মানে কাৰণ কি মই ৰুমিলৈ অকণমান বস্তু এটা আনিছোঁ ৰাম কি যে হ'ব নহয় এনেই অকণ নহয় একো নহয় মামনি বাই মোলৈ গিফ্ট আনিছে মই কিন্তু খালী হাতে আহিলোঁ বহুত বেয়া লাগিছে জুৰিকো একো দিয়া নহ'লে খুৰাকো একো দিয়া নহ'লে খুৰাইও গিফ্ট দিছে একো নাই তোমাক যে লগ পাইছোঁ তোমাৰ মৰমখিনি পাইছোঁ সেয়াই আমাৰ ইয়াত আহি বহুত বহুত মৰম পাইছোঁ মানে কি বস্তুৰ লগত কথা নাই তুমিতো আহিছা ইমান দূৰৰ পৰা আহিছা ন আমাক লগ পাইছাহি লগ কৰিম বুলি খবৰ দিলা সেইখিনি আমাৰ বহুত হ'ব আমি সেইখিনিকে আমি মানে আমাৰ মনত থাকিব যেতিয়া হাতত বস্তুটো কথা কোনো কথা নাই আকৌ লগ পাম হয়নে লগ পাম যাব মৰিগাঁও যাব মৰিগাঁৱত লগ পাম লগ পাম পাম নিশ্চয় লগ পাম বুঢ়ী হৈছোঁ যদিও মানে মনটো বুঢ়ী হোৱা নাইতো মন সদায় মানে হেৰি হৈ থাকিব লাগে তেতিয়াহে এতিয়া বাহিৰলৈ আহিছোঁ মামনি বাই মোক হেনো গিফ্ট দিয়ে গিফ্টৰ কাৰণে বাহিৰলৈ আহিছোঁ গাড়ী ওচৰলৈ মোৰ বেয়া লাগিছে সঁচাই মই খালী হাতে আহিছোঁ চবৰে পৰা ইমান মৰম আৰু চেনেহ পাইছোঁ খুৰা আৰু জুৰিয়ে মোক অলৰেডি গিফ্ট দিলে আৰু এতিয়া দিব মামনি বাই তো মামনি বাই গিফ্টটো মই লৈ লওঁ আৰু ঘৰত গৈ আনবক্সিং কৰিম থেংক ইউ ছ' মাছ মামনি বাই এয়া মোক মামনি বাই গিফ্ট দিছে চাওক একেবাৰে সৰু বস্তু এটা লৈ আহিছোঁ তাই আনবক্সিং কৰি মামনি বাৰ এল পিত বিশেষকৈ মই বহুত হাতৰ গৈ আছিলোঁ বহুত হাতৰ সুধিছিলোঁ মামনি বাক তো মামনি বাই মোক এখন হাতৰ গম পাইছোঁ মোৰ হেৰি নহয় মানে তুমি যে কোৱা এইখনৰ বিষ মানে এইখন কি হয় মানে কিবা বগা পৃথিৱীখন বগা মানুহবোৰ ক'লা এইখন কিতাপ মানে বহুত মানে কিছুমান জানিবলগীয়া কথা আছে সৰু গিফ্ট দেখাত সৰু কিন্তু বহুত জানিবলগীয়া কথা আছে কিছুমান বহুত বহুত আন্তৰিকতাৰে দিছে মামনি বাই বহুত ভাল লাগিছে এইটো গিফ্টটো পাই আৰু লগত আনিছে লাডু কেইটামান দিছিল নহয় দিছিল বহুত বহুত ধন্যবাদ দেই মোৰ বেয়া লাগিছে মই খালী হাতে আহিলোঁ যেতিয়া আপুনি যাব তেতিয়া মই আপোনাক মৰিগাঁও যাব একো দিয়া কথাটো একো চিন্তা নকৰিবা তুমি বহুত ভাল লাগিলে লগ পাই আৰু কষ্ট বহুত কৰিলে দেই মামনি বা বহুত টাইম ৰখিলে মামনি বাই আহি ভাল ফল পাবলৈ হ'লে কষ্ট কৰিবই লাগিব সেইটো কাৰণে
Kareng ghar pa ulai ahilu aru video tu moi etia yate hamorni koribo ulaisu karon juri aku ahise Kareng ghar loi tolot ase mamuni ba aru juri kotha pati ase moi ja ola kotha padu aru video tu imanta hamori disu kenoka bale video tu apnalke nichoy janabo bhal lagile like comment share koribo aru ekhon kitab khon loi asu mamuni ba dia kitab khon aru ladu khai ahilu aru mamik dithoi aisu ladu sabake bhogai diok khauk bahut bhal lagise ladu khai mamuni ba thank you ladu loi ahise ladu khale apuni Kareng ghar ahi ladu ghar bonua ladu khalu bahut bhal lagile to video tu moi yate hamori disu kenekoa pale nichoy jamo janabo bhal lagile like comment share kori dibo ako lok palu next lok palu next time second time Kareng ghar and juri Kareng ghar lok palu juri pale mamuni ba ase mamuni ba ji mane ya sagi সবে ভাল লাগে ন আকৌ লগ পালো এতিয়া আকৌ দেখুৱাই দিছো এবাৰ কেতিয়াবা লগ পাম না আমাৰ ওচৰতে যে একদম মোৰ মুখখন ডলাখন হ'ব